নমস্কাৰ, মই নিভা শইকীয়াই কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই অনুষ্ঠানলৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। আজিৰ আমাৰ অনুষ্ঠানৰ বিষয় হৈছে অৰণ্য সংৰক্ষণৰ ক্ষেত্ৰত আমাৰ কৰ্তব্য আৰু দায়িত্ব। অনুষ্ঠানটিত অংশগ্ৰহণ কৰিবলৈ আমন্ত্ৰণ কৰি আনিছোঁ আমাৰ সকলোৰে শ্ৰদ্ধাৰ স্বনামধন্য তথা নামজ্বলা ব্যক্তি ডক্টৰ যাদৱ পায়েং ডাঙৰীয়া ছাৰ পৰা আমাৰ ইয়ালৈ নমস্কাৰ। তেখেতক সকলোৱে জানে ফৰেষ্ট মেন অৱ ইণ্ডিয়া বুলি, বন কোঁৱৰ বুলি আমাৰ ৰাজ্যত তেখেত পৰিচিত। আহকচোন, তেখেতে আমাক কি কয় তাৰ উমান লওঁ। পায়েং ডাঙৰীয়া, আপোনাক মই প্ৰথমতেই সোধোঁ, আপুনি কিহৰ তাৰণাত পৰি এনে এখন অভয়াৰণ্য নিৰ্মাণ কৰাৰ কথা চিন্তা কৰিলে? মই এই অভয়াৰণ্যখনত এইটো কাৰণেই মই চিন্তা কৰিবলগা হৈছিল যে সেই ঠাইখন ভাৰতৰ অন্তিমখন যুদ্ধ, অসমৰ শেষ পৰাজয় সেই মগৰ সুঁতিতে হৈছিল। 1826 খ্ৰীষ্টাব্দত অসম ব্ৰিটিছলৈ গৈছিল আৰু তাৰপিছত মোৰ তাতে জন্ম হৈছিল। মই 5 বছৰ 4 বছৰ বয়সত দেখিছিলোঁ তাত উজনি অসমৰ প্ৰথম ৰেলৱে লাইন, উজনি অসমৰ প্ৰথম ঘনবসতিপূৰ্ণ এৰিয়া আৰু জাহাজ ঘাট আছিল। কিন্তু দুৰ্ভাগ্য 1965 চনৰ প্ৰলয়ংকৰী বানপানীত যেতিয়া সেই ঠাইটুকুৰা 10 কিলোমিটাৰ লৈ গুচি গৈছিল, ৰেলৱে লাইন, জাহাজ ঘাট সকলোখিনি তাত ব্ৰহ্মপুত্ৰত জাহ গৈছিল। সেই জাহ যোৱাৰ সময়ত সৰু অৱস্থাতে মোৰ আমাৰ ঘৰটো তাৰপৰা উঠি গৈছিল মাজুলীলৈ আৰু মই বালিগাঁৱত জজ কোৰ্টৰ পেছকাৰ অনিল বৰঠাকুৰৰ ঘৰত থাকি অধ্যয়ন কৰিছিলোঁ এল পি স্কুলত। আৰু তৃতীয় শ্ৰেণীত পঢ়াৰ পৰা তাত কৃষি বিজ্ঞানী ডক্টৰ যদু বেজবৰুৱা আছিল। প্ৰেক্টিকেলি তেওঁ পৰিৱেশ যিটো জানে তেওঁ মই শিকিছোঁ হাতে কামে, মই চকুৰে দেখিছোঁ, নিজেও কৰিছোঁ। আৰু মোক তেতিয়া পাণ গছ ৰুবলৈ দিয়ে, মই পাণ ৰুলে হেনো নমৰে। সেই তেনেকুৱাবিলাক কৰোঁতে, প্ৰেক্টিকেল কৰোঁতে কৰোঁতে এদিন মনত পৰিছিল সেই সৰুতে দেখা গাঁওখন, তাত থকা ফল মিলা গছ গছনিবিলাক, চৰাই চিৰিকটিবিলাক, জীৱ জন্তু চাবৰ বাবে সেই ঠাইলৈ মনত পৰিছিল। দুৰ্ভাগ্য আমাৰ মিচিং সম্প্ৰদায়ৰ মানুহ নদী কাষত থাকে আৰু নদী চৰ চাপৰিবিলাকত সেইদৰে গৰু ম'হ পোহপালন দি পেলাই নিৰ্বাহ কৰে। কিন্তু ঘৰখন উঠি যোৱাৰ পিছত দুৰ্ভাগ্যক্ৰমে ক্লাছ টেনলৈকে পঢ়ি মই আকৌ শদিয়ালৈ গৈছিলোঁ। শদিয়াত ম'হ যুম আছিল, তাক আনি পেলাই আকৌ পূৰ্বৰ নিজৰ জেগালৈ আহিছিলোঁ। তাত দেখিছিলোঁ 1979 চনত তাত যিটো প্ৰলয়ংকৰী বানপানী হৈছিল, বানপানীত বহুত জাবৰ জোঁথৰ আহিছিল আৰু তাত শতাধিক সাপ আহিছিল। সেই সাপটো জুন জুলাই মাহত প্ৰখৰ ৰ'দত আগত 12 জেঠ মাহত 12 খৰ মাৰে, সেই বছৰত 23 খৰ মাৰিছিল। 23 খৰ মাৰত বালি উত্তাপত সেই সাপসোপা মৰি গৈছিল। শতাধিক সাপ যেতিয়া মৰিছিল, সাপৰ মৃত্যুৰ বেদনাই মোক তুলি লৈছিল। সাপ নমৰিবৰ কাৰণে কি কৰিব পাৰোঁ? তেতিয়া ওচৰতে থকা দেউৰী গাঁওখনলৈ মনত পৰিল, বুঢ়াসকলক সুধিলোঁ। মোৰ তেতিয়া বয়স 14-15 বছৰ। তেওঁলোকক যেতিয়া সুধিলোঁ যে সাপ নমৰিবৰ কাৰণে কিবা বেলেগ ব্যৱস্থা আছেনে, যে তই বিশ্বৰ এটাইতকৈ ওখ ঘাঁহটো ৰ, তেতিয়া মই বুজি পোৱা নাছিলোঁ। তেওঁলোক কৈছে বাঁহ ৰুলে ছাঁ হ'ব, ছাঁ ৰুলে আৰু গছ ৰুই গৈ থাক, তেতিয়া সাপ চাপ নমৰিব, চৰাই চিৰিকটি আহিব বনি। সেইদৰে তেওঁলোকে 50টা বাঁহৰ মোৰা দিছিল। সেই বাঁহৰ মূৰাত 50টা মাটিকলৰ, তেতিয়া মাটিকলৰ দাম কম আছিল, 20 পইচা 15 পইচাত পায়, ফুটা কৰি এটুপ দুটুপকৈ 5 দিনৰ মূৰে য'ত সাপ মৰিছিলে সেই ঠাইতে 25টা বাঁহ দিছিল। তাত ঘেৰি পেলাই পানী দি আপোনাৰ 5-6 বছৰতে বাঁহবোৰ লহপহকৈ বাঢ়িল আৰু য'ত জাপত যিবোৰ গছৰ গুটি আহিছিল সেইবিলাকে লহপহকৈ বাঢ়িল। আৰু মই গছ ৰুওঁতে মোৰ আজি 37 বছৰ হৈছিল সেই হাবিখন গঢ়োঁতে। আপোনাৰ এই কাৰ্যক আজি বিশ্ববাসীয়ে শলাগ লৈছে। আপোনাৰ এই প্ৰতিবেশীসকলৰ পৰা আপুনি কেনেকৈ সহায় পাইছে বা ইয়াৰ প্ৰভাৱ অঞ্চলত কেনেকুৱা ধৰণে পৰিছে? সেই সময়ত এই হাবিখনত যেতিয়া 37 বছৰ অতিক্ৰম কৰ, অগাধ হাবিৰে ভৰা অৰণ্যত পৈণত হ'ল ঢেকীয়া পুতীয়া বাঘ, হৰিণা আৰু হাতী, গঁড় আৰু বিলুপ্ত পৰ্যায়ৰ শগুণ আৰু বিশ্বৰ শতকৰা 100 বাঘৰ 100 পক্ষী আহিবলৈ ল'লে।
এতিয়া মোক সেই হাবিখনৰ পৰা অধ্যয়ন যিটো পাইছোঁ, তাত হাতী আহিছে, মানুহৰ ঘৰ ভাঙিছে, হাতী আৰু মানুহৰ সংঘাত হৈছে, বহুখিনি ঘাত প্ৰতিঘাত হৈছে। সেই বা ঘাত প্ৰতিঘাত সহ্য কৰি ধৈৰ্য ধৰি তেওঁলোকক বুজাই দিছিলোঁ সেই হাবিখনৰ পৰা। মোৰ গছেতো ঘৰ নাভাঙে, গছ কাটিবলৈ আহিলেও আগতে মোক কাটিব লাগিব, তাৰপিছতহে গছ কাটিব পাৰিব। তেওঁলোকক সেই মনোবলবোৰ শিকাই দিছিল আৰু তেওঁলোকে বুজি পাইছিল, ঘূৰি গৈছিল গছ নকটাকৈ। আৰু এতিয়া বিশ্বৰ যিমান দেশী বিদেশী পৰ্যটক আহে, তেওঁলোকৰ পৰা যিটো জ্ঞান পাইছোঁ, সেই হাবিখনৰ পৰা মই যিটো জ্ঞান পাইছোঁ, মোৰ তাত থকা চৰাইবোৰে গছ ৰুব জানে, মোৰ তাত থকা হৰিণাই গছ ৰুব জানে, মোৰ তাত থকা হাতীয়ে গছ ৰুব জানে, চৰাইয়ে গছ ৰুব জানে, আৰু বিভিন্ন মহাব ব্ৰহ্মপুত্ৰই গছ ৰুব জানে, আৰু বতাহে গছ ৰুব জানে, মোক প্ৰকৃতিয়ে সহায় কৰে। প্ৰকৃতি এনেকুৱা বস্তু যি নেকি সাপটোক নেউলটোৱে খেদা মাৰি আহিছে, মোক দেখিছে সাপটো মোক উলিয়াই আহিছে, নেউলটো গুচি গৈছে, সাপটোৰ জীৱন বাচিছে। হৰিণাটোক বাঘে খেদা মাৰিছে, আকৌ মোক উলিয়াই হৰিণাটো দৌৰি আহে, আকৌ মোক দেখি পেলাই বাঘটো আঁতৰি যায়, হৰিণাৰ জীৱন বাচিছে। প্ৰতিবেশীবিলাকৰ মই প্ৰতিবেশীৰ কথা আপোনাক সুধিছোঁ, চাৰিওফালে প্ৰতিবেশীবিলাক কেনেকুৱা হৈ পৰিছে আপোনাৰ এই কাৰ্যত, তেওঁলোকৰ পৰা আপুনি সঁহাৰি পাইছেনে বা তেওঁলোকো প্ৰকৃতিপ্ৰেমী হৈ উঠিছেনে? তিনি দশকৰ পাছত এতিয়া মানুহ সজাগতা হৈছে, তাৰপৰা দেশী বিদেশী পৰ্যটক যেতিয়া আহিছে ইক'চিষ্টেমৰ যিটো তাত থকা গাঁওবিলাকৰ তাত থকা মানুহৰ এতিয়া বগৰী বিকি পেলাই 20-30 হাজাৰ টকা পায়, আপোনাৰ শিমলু তোলা বেছি পায়, সেইবিলাক পাই তেওঁলোকৰ আনন্দ, এতিয়া মানুহবোৰ নেদেখা মানুহ দেখিছে, নিজৰ সজাগতাটো আহি গৈছে, অহাৰ কাৰণে তেওঁলোকৰ হাবিখনে এতিয়া নিজৰ নিচিনাকৈ ভাবিবলৈ লৈছে, জীৱ জন্তুবোৰ নিজৰ নিচিনাকৈ ভাবিবলৈ লৈছে, মানুহ সজাগতা হৈছে আৰু সকলোৱে সহায় কৰিছে। ভাৰতীয় NGOসকলে মোক বহুত হেল্প কৰে, বিদেশৰ যিসকল আহে তেওঁলোকো আজিকালি তাত দনা পঠিয়ায়। সেইকাৰণে মই ভাৰতৰ বিভিন্ন পৰ্যায়ত, যে ভাৰতবৰ্ষৰ গৃহ মন্ত্ৰালয়ে মোক সুধিছিল যে আপোনাক পদ্মশ্ৰী সন্মানটো ল'ব নাই, যদি পৃথিৱীখনেই নাথাকে মই পদ্মশ্ৰী সন্মানটো লৈ মই কি কৰিম? এতিয়া আপোনাৰ সেই অৰণ্যখনত 550 হেক্টৰ সেউজীকৰণ বনানীকৰণ হ'ল, গ্ৰীণ আছে, আৰু বাকী 2000 হেক্টৰ যিটো 2011 চনৰ পৰা কৈছোঁ অকল হাতী খাদ্য ৰোৱা হৈছে, তাৰ হাতীৰ বিচৰণভূমিটো বৰ সুন্দৰ, যিহেতু নিজান পায় আৰু খাবলৈ এইবোৰ তেওঁলোকে যিবোৰ গছ খায় সেইবোৰ ৰুই থকা হৈছে। সৰ্বমুঠ মাটি কিমান হ'ব এতিয়া? আপোনাৰ ইফালে 550 হেক্টৰ, ইফালে 2000 হেক্টৰ, এতিয়া মাটি কালিনটো বঢ়াই লৈছোঁ, আগত 1360 হেক্টৰমান আছিলে, এতিয়া আৰু বঢ়াই লৈছোঁ, 2500 এতিয়া আছে। তাত জীৱ-জন্তু গছ এইবিলাক কি কি আছে কওকচোন? আপোনাৰ গড় কাজিৰঙাৰ পৰা যায় 3-4 মাহলৈকে থাকে, আৰু হাতী জুম 3-4 মাহ থাকে, গড় 3-4টা যায়, আৰু সেইদৰে হাতী 150 হাতী আছে এই জুমটো পালটো, অভাৰ ফ্লাড হ'লে মানে তাত থাকে, আৰু শতাধিক হৰিণা আৰু 5টা ঢেকীয়াফুটীয়া বাঘ আছে, তেওঁলোকে নিগাজিকে থাকে। পক্ষীটো এতিয়া ধৰক মাৰ্গেটিত যিবোৰ পৰিবহণকাৰী চৰাই, আৰু তাততো লোকেল যিবোৰ চৰাই আছে সেইবোৰ শগুণ, আৰু বিলুপ্ত পৰ্যায়ৰ শগুণ আছে। মই শগুণৰ কথাও আপোনাক পিছত আকৌ সুধিম। এতিয়া জীৱ জন্তুবিলাকে যদি কিবা অসুখ হয়, কিবা দুৰ্ঘটনা হয়, তেতিয়া কিবা চিকিৎসাৰ ব্যৱস্থা আপুনি কৰে নেকি বা কি কৰিব পাৰি তেতিয়া? তাত মানে সেইখন হাবিত বিশ্বৰ ভিতৰতে আয়ুৰ্বেদিক যিটো ঔষধ আছে অনুমান কৰিব পাৰি, যে বিভিন্ন কাজিৰঙা বা যিমানবোৰ যিবোৰ ভেটেনেৰি অফিচ আছে, ভেটেনেৰি ডক্টৰ আছে, তাত ডক্টৰৰ প্ৰয়োজন নাই, তাত থকা জীৱ জন্তুবোৰৰ বেমাৰ নহয়, তাত যিমান মেডিচাইন প্লেন আছে সেইবিলাকে তাহাঁতৰ মেডিচাইন আৰু তাহাঁতৰ অসুখ বিসুখ নহয়, আৰু মই তাত বেমাৰত মৰা দেখা নাই। মানে এনেকুৱাও হ'ব পাৰে নেকি, ধৰি লওক কিছুমান খোৱাটো খুব ভাল, কিন্তু কিছুমান ধৰি লওক এতিয়া কাঠফুলা চাঠফুলা এইবোৰ বিহু হ'ব পাৰে সিহঁতৰ কাৰণে, তেনেকুৱা হৈছে নেকি? তাত তেনেকুৱা সেইবোৰ নহয়, নহয়, আৰু হ'লেও চাগে জীৱ জন্তুৰ কাৰণে সেইবোৰ অপকাৰ নহয়, তাহাঁতৰ খাদ্য বহুত আছে মেডিচাইনে। আৰু এটা কথা সোধো আপোনাক, জীৱ জন্তুবিলাকক আপুনি খুব ওচৰৰ পৰা পাইছে আৰু সিহঁত চাগে আপোনাৰ বন্ধুৰ দৰে, গতিকে সিহঁতৰ আপুনি স্বভাৱ
আপুনি ভালকে অধ্যয়ন কৰি লৈছে, সিহঁতৰ প্ৰতি আপোনাৰ কোনো ধৰণৰ ভয় ভাৱ নাই, হয় আপুনি সিহঁতৰ স্বভাৱ জানে, বৈশিষ্ট্য জানে, খাদ্যৰ বিষয়ে জানে, অলপতে আপুনি কিছুমান কথা ক'লেই। এতিয়া সেই অভিজ্ঞতাৰে মোক এটা কথা কওকচোন, যদি কোনোবা ব্যক্তিয়ে হঠাৎ বাঘৰ, হাতী, গঁড়ৰ মুখামুখি হয়, তেতিয়া নিজক কেনেকে বচাই আনিব পাৰিব? তাত নিজক বচাব পৰা মোৰে তেনেকুৱা হৈছিল। বনৰীয়া ম'হে খেদা মাৰি আহিল। বনৰীয়া ম'হ গছত উঠিব নাজানে, গছ ভাঙিব নাজানে, গছত উঠি মোৰ জীৱন বচাই, গতিকে গছে জীৱন বচাব। আৰু আটাইতকৈ ভয়ংকৰ জন্তু খেতনাচ মানে ম'হে আটাইতকৈ বেয়া, বনৰীয়া ম'হ। অঁ, আৰু বাকীবোৰ জীৱ জন্তু মানুহৰ লগতে আদান প্ৰদান হৈ থাকিব। কোনো বাঘে আপোনাক তাত আক্ৰমণ কৰিবলৈ নাহে। তাত ঢেকীয়াপতীয়া বাঘ আছে, অন্য বাঘ সোমাবলৈ নিদিয়ে। 25 কিলোমিটাৰ অন্তৰত তাহাঁতৰ চাৰিৰাউণ্ডটোত তাহাঁতৰ বাৰণ দিয়ে। সেইকাৰণে তাৰপৰা দেখা পোৱা গৈছে বাঘে ভোক লাগিলে এটা বা দুটা গৰু খায়, কিন্তু আমাৰ তাত যিবোৰ মানুহ আছে তেওঁলোকে বাঘে গৰু খালে ভাল পায়, কিন্তু বেমাৰ হ'লে বহুত গৰু মৰি যাব, ই এটাহে খাব। সেইকাৰণে বাঘটো ই 33 কোটি দেৱতাৰে এটা, এটাহে খাব, এইটো তাক খাবলৈ দিয়া মৰম স্নেহ। ওচৰ মানুহবিলাকে তাৰমানে আপোনাৰ বৰ প্ৰকৃতি প্ৰেমী আৰু জীৱ জন্তু প্ৰেমী হৈ পৰিছে। হয়, আৰু এটা কথা সোধো মই, আজিকালি এই সন্তানক বা ল'ৰা ছোৱালীক এখন অভয়াৰণ্যত থকা গছ গছনি এইবিলাক বিভিন্ন কথাৰ কাৰণে, এইবিলাকৰ প্ৰতি প্ৰেম ভাৱটো জাগ্ৰত কৰিবৰ কাৰণে, জীৱ জন্তুৰ প্ৰতি জাগ্ৰত মনটো তেওঁলোকৰ ভাল কৰিবৰ কাৰণে, কেতিয়াবা বন্ধু জ্ঞান কৰিবলৈ কাৰণে আপুনি কেনেকুৱা ধৰণৰ শিক্ষা দিব লাগিব মানে চমুকৈ কওকচোন। শিক্ষাটোক অগ্ৰাধিকাৰ দিব লাগিব, এনভাইৰনমেণ্টেল চায়েন্স পৰিৱেশ বিজ্ঞান এল পি স্কুলৰ পৰা দিব লাগিব। যেতিয়া এটা ল'ৰাই এল পি স্কুলত নাম লগাওঁতে দুজোপা গছ ৰুব, 5 বছৰত সি প্ৰেক্টিকেল ডাঙৰ কৰিব, পিছৰ 5 বছৰত আৰু দুজোপা ৰুব, বিশ্ববাসীক দিব, আৰু তেতিয়া সেইখিনি ল'ৰা ছোৱালীয়ে সেই আদিম যুগত সংৰক্ষণ নকৰা তেওঁলোকে কৰে। আৰু তেতিয়া ভাৰতবৰ্ষত বছৰি কিমান ল'ৰা এডমিশ্যন লয়, 2 বছৰত কিমান হ'ব, 3 বছৰত কিমান হ'ব, 4 বছৰত কিমান হ'ব, 5 বছৰত, 10 বছৰত ইণ্ডিয়া গ্ৰীণ হৈ যাব। তেতিয়া কি হ'ব, সিহঁতে ৰোৱা গছ কোনোদিন কাটিবলৈ নিদিব, সিহঁতৰ গছৰ ওপৰত পৰা চৰাই মাৰিবলৈ নিদিব, সিহঁতৰ গছৰ তলত থকা জীৱ জন্তু সিহঁতে নতুন পৃথিৱী গাব, সেই আদিম যুগত সংৰক্ষণ কৰিব আজি পৰ্যন্ত বিশ্ববাসীয়ে নকৰা তাহাঁতে কৰিব। তাৰমানে প্ৰথমৰ পৰাই তেওঁলোকক মানে প্ৰেক্টিকেল জ্ঞান মানে দিব লাগিব যে ভাৰতবৰ্ষ এইকাৰণে কৰিব লাগিব। ভাৰতবৰ্ষ শিক্ষা আৰু জ্ঞানৰ বিকাশ আদিম যুগৰ পৰাই আছিল, সেইকাৰণে বুদ্ধদেৱে দেখাই গৈছে, মহাৰাজ অশোকে দেখাই গৈছিল গছৰ ওপৰত সংৰক্ষণৰ দায়বদ্ধতা। আৰু এই কিন্তু ছাবজেক্ট ভাৰতবৰ্ষ অগ্ৰাধিকাৰ দিব লাগিব, সমগ্ৰ ভাৰতবৰ্ষত পৰিৱেশ শিক্ষক নিয়োগ দিব লাগিব, আৰু সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰত্যেকখন ষ্টেটত পৰিৱেশ বিশ্ববিদ্যালয় দিব লাগিব। নিশ্চয় নিশ্চয়। এতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, মানাহ, ওৰাং, পবিতৰা, লাওখোৱা, সোণাইৰপৰা অভয়াৰণ্য, পানীদিহিং, বনাঞ্চল, কুকুৰাকটা, দেওচৰ আদি অভয়াৰণ্যসমূহ সুৰক্ষিতৰ বাবে বা উন্নত কৰিবৰ বাবে আপুনি কি পৰামৰ্শ আগবঢ়াব? সেইখিনি উন্নত কৰিবলৈ হ'লে মানুহ নামৰ প্ৰজাতিটোক সংস্কাৰ কৰিব লাগিব, সজাগতা সমিতি গঠন কৰিব লাগিব, সজাগতা গাঁৱে গাঁৱে যদি যিবোৰ ফৰেষ্ট আছে কাষৰ গাঁওবিলাকত এখন এখন কমিটি গঠন কৰি দিব লাগিব, তাহাঁতক গড়টো নিজৰ বুলি ভাবি ল'ব লাগিব, ভাবি লৈ সজাগতাটো যেতিয়া, আৰু সেইটো তেওঁলোকৰ সেই কমিটিখনত ফৰেষ্ট ডিপাৰ্টমেণ্টে বছৰি বছৰি দনা দিব লাগিব, ৰাষ্ট্ৰসংঘৰ পৰা যিবোৰ দনা আহে, তেতিয়া গড় হত্যা কৰা বা জীৱ জন্তু গছ গছনি কটা সেই কমিটিখনৰ দায়িত্ব থাকিব, তেতিয়া এইবোৰ কমি যাব আৰু সুৰক্ষিত হ'ব তেতিয়া। এতিয়া আমাৰ দেশত নিবনীকৰণ অৰ্থাৎ অৰণ্য ধ্বংস কৰাৰ কাৰ্য যেনেদৰে বৃদ্ধি পাইছে, ই ভৱিষ্যতত কেনেধৰণে ভাবুকি সৃষ্টি কৰিছে? ভাবুকি মানে আমাৰ ৰাজ্যৰ কথাই কৈছোঁ যে অসমত আজি 15 বছৰত 3000 বৰ্গ কিলোমিটাৰ বনানীকৰণ ধ্বংস হৈছে, সেই সজাগতাটো নথকাৰ বাবে হৈছে। গতিকে নতুন পৰিকল্পনা, নতুন ৰাজ্য, নতুন দেশ গঢ়িবলৈ হ'লে শিক্ষাটোক অগ্ৰাধিকাৰ দিবই লাগিব, আৰু ইক'চিষ্টেমত সেইবোৰ সজাগতা কৰিব। শিক্ষা আৰু ফৰেষ্ট ডিপাৰ্টমেণ্ট, এয়া আপোনাৰ ৰাষ্ট্ৰপতি আনাৰ যেনেকৈ ভাৰতীয় সামৰিক বাহিনী থাকে, সেই দুটা ইক'চিষ্টেমত ৰাখিলে তেতিয়া সুন্দৰ অসম, সুন্দৰ পৃথিৱী গঢ়িব, আৰু তেতিয়া গছ গছনি জীৱ জন্তু মাৰিব নোৱাৰিব। উত্তৰ পূৰ্বাঞ্চলত আমাৰ কিছুমান গছ গছনিত অতি চহকী, সেইটো আপুনি নিশ্চয় স্বীকাৰ কৰে। হয়, আৰু ইয়াত চাওক 60বিধ প্ৰজাতিৰ বাঁহ আছে হয় আৰু 25বিধ বেত আছে হয়। বাঁহ বেতৰ কাৰণেতো আমাৰ উত্তৰ পূৰ্বাঞ্চল বিখ্যাত, তেনেকৈ বহু ধৰণৰ ঔষধি জাতীয় মানে বন দৰৱ এইবিলাক
গছ গছনি আমাৰ অভয়াৰণ্যসমূহত আছে, গতিকে এইবোৰ কাটি ছিঙি শেষ কৰা মানে সেই বন দৰৱবিলাক দৰৱবিলাকো আমি শেষ কৰি পেলাইছোঁ নহয় জানো? হয়, কি ক'ব আপুনি এই ক্ষেত্ৰত? সেই বনানীবিলাক মানুহৰ দ্ৰুতগতিত জনসংখ্যা, দ্ৰুতগতিৰ নগৰীকৰণ, দ্ৰুতগতিৰ উদ্যোগীকৰণ, দ্ৰুতগতিৰ যান্ত্ৰিকৰণৰ ফলতে হৈছে। যদি মানুহ বেছি নহয়, যান্ত্ৰিকতাৰ উদ্যোগ যদি বেছি নহয়, এই বনানীখন ধ্বংস নহয়। আৰু যিবোৰ উদ্যোগ গঢ়িলে ইমানতে থাকক, আৰু বঢ়াই ল'ব নালাগে, আৰু যিবোৰ খালী ঠাই আছে তেতিয়া ফিল আপ কৰিব লাগে। আমি দেশখন, পৃথিৱীক ভাল পাবলৈ শিকিব লাগে। ছাৰ, দা চৰাই সংৰক্ষণৰ কথালৈ যাওঁ মই। অলপতে এটা কথা মই গম পালোঁ, চৰাই সংৰক্ষণৰ ক্ষেত্ৰত শলাগ ল'বলগীয়া এখন আমাৰ কাষৰেই ৰাজ্য হৈছে নাগালেণ্ড। সেই নাগালেণ্ডৰ মই এটা কথা কওঁ, নাগালেণ্ডত বক্সাৰ জিলাৰ দৈৰাং অঞ্চলৰ কথা কওঁ, তাত থাইকন নামৰ পৰিভ্ৰমী চিলনীজাতীয় চৰাইবিধ আছিল। আজিৰ পৰা দুবছৰ আগলৈকে সেই চৰাইবোৰ খাদ্যৰ বাবে মানুহে ব্যাপক হাৰত নিধন কৰিছিল, কিন্তু তাত বন বিভাগ আৰু ৰাইজৰ সকলো তৎপৰতাৰ ফলত চৰাইবিলাকক সংৰক্ষণ কৰা হ'ল। আৰু তাৰ সংৰক্ষণৰ যিটো পদ্ধতি, সেইটো হৈছে কি, চৰাইবিলাকৰ তলত এটা ছেটেলাইট বান্ধি দিয়া হ'ল। আৰু 2000 চনৰ 7 নৱেম্বৰ তাৰিখত টেট বন্ধা সেই চৰাই 3টাক ল'লে, সেই 3টাৰ গতিবোৰ চাবলৈ ধৰিলে কোনটো দিশত যায়। কিন্তু গম পালে ৱেবছাইট যোগে কিন্তু সেইটো সকলো জেগাৰ পৰা চাব পৰা কৰি দিছিলে। সেই চৰাইবিধে কি কৰিলে, আফ্ৰিকাৰ সিহঁতৰ এবাৰ পৰিভ্ৰমণ কাল, আফ্ৰিকাৰ পৰা তেওঁ চাইবেৰিয়ালৈ যেতিয়া ভ্ৰমণ কৰে, 40,000 কিলোমিটাৰ দূৰত্ব একেলগে আহিব পাৰে। এনেকুৱাই সিহঁতি শক্তিশালী চৰাই। তাৰপিছত চৰাইবিলাকে বন বিভাগ আৰু স্বেচ্ছাচাৰী যিবিলাক অনুষ্ঠান, সেইবোৰ সকলো তৎপৰতাৰ ফলত চৰাইবিলাক সংৰক্ষণ কৰা হ'ল। আৰু 2014ৰ পৰা 2015লৈকে এটাও চৰাই নিধন হোৱা নাই। গতিকে এনেকুৱা ধৰণৰ আমাৰ এতিয়া চাওক, হাৰগিলা চৰাই, ডাউক চৰাই, বৰটোকোলা আজিকালি নেদেখা হ'লোঁ, শগুন, এইবিলাক সংৰক্ষণৰ কাৰণে যদি আমাৰ এনেকুৱা ধৰণৰ কিছুমান পদ্ধতি ল'ব পৰা যায় নেকি? নিশ্চয় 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 পাৰে, অসমৰ জলবায়ুত পাৰে। কিন্তু আপুনি এটা কথাই চিন্তা কৰিব, তাতকৈ আৰু ভয়ানক কথা, আধা বনৰীয়া আধা গৰচীয়া সেইবিধ চৰাই আমাৰ চকুৰ আগৰ পৰা নাইকিয়া হৈ গৈছে। যে ঘনচিৰিকা চৰাই আৰু চুঙা বাদুলিত তেওঁলোকে খেৰী ঘৰত থাকে, আৰু চৰকাৰৰ কিছুমান ভুল নীতিৰ কাৰণে গোটেই গাঁও ভূঁই ইন্দিৰা আৱাস যোজনা ঘৰবোৰ দিয়াৰ লগে লগে তাহাঁতৰ যি জীৱন জীয়াই থকাটো পৰি জীয়াই থকাৰ যিটো সম্ভাৰ বিলুপ্ত হ'ল। আগত আমাৰ ককা দেউতা আইতাহঁতে কৈছিল, চুঙা বাদুলি আৰু ঘনচিৰিকা চৰাই এয়াৰ অসমৰ জলবায়ু উত্তৰ পূৰ্বাঞ্চল সদায় ল'ব লাগে, ওলাওঁতে ল'ব লাগে, সোমাওঁতে ল'ব লাগে, তেতিয়া কেঞ্চাৰ ৰোগ হোৱা উত্তৰ পূৰ্বাঞ্চলত বেছি বছৰ হোৱা নাই। আৰু সেই চৰাই, সেই বস্তু প্ৰজাতিটো নাইকিয়া হোৱাৰ কাৰণে হৈছে। আৰু এতিয়া আপুনি ৰে'লত যাব ক'ত যাব, কেঞ্চাৰ চেন্নাই, আৰু প্লেনত যাব ক'ত যাব, চেন্নাই কেঞ্চাৰ। গতিকে উত্তৰ পূৰ্বাঞ্চলৰ যিবোৰ জলবায়ু আছে, সেই জলবায়ু এটা যদি পক্ষীও যদি কমি থাকে, তেতিয়া আমাৰ জলবায়ু আমাৰ মানৱ জাতিৰ কাৰণে অপকাৰ হয়। বাদুলিৰ এটা বিশেষ গুণ আছে, বাদুলিয়ে কিছুমান ঘটনা আগজাননী দিব পাৰে। দ্বিতীয় মহাযুদ্ধৰ সময়ত এবিধ তেওঁ যুদ্ধৰ এবিধ সৰঞ্জাম উলিয়াইছিলে, সেই তাৰ ধাৰণাটো লৈছিলে বাদুলিৰ পৰা। কিন্তু বাদুলিৰ কিছুমান সাংঘাতিক ধৰণৰ গুণ আছে, বা যিমান শক্তিশালী বাদুলি তাক মানে ভাবিব নোৱাৰে। ঠিক আছে, বাদুলিৰ কথা ক'লে সঁচাই বাদুলি দেখিবলৈ পোৱা নাযায়। কিন্তু মোৰ এটা ব্যক্তিগত অভিজ্ঞতাৰ পৰা কওঁ, আপুনি যে কৈছে খেৰৰ ঘৰৰ কথা, আমাৰ ঘৰৰ মই যিটো অঞ্চলত থাকোঁ তাত খেৰৰ ঘৰটো দেখিবলৈ পোৱা নাযায় গোটেইবোৰ RCC, কিন্তু তাত কিজন ঘনচিৰিকা আহে দেখোন। মই নিজে ঘনচিৰিকা বুলি মাতিব নথকাত আহিব লাগিব, তাৰমানে সিহঁতৰ কষ্টকৰ হৈছে। হয় হয় হয়। মই এতিয়া আপোনাৰ ধৰক গেছ কোম্পানী যিটো ৰুমান বলৈ অধ্যক্ষ আছে যোৰহাটত, তেখেতে বহুত চৰাই পুহি থৈছে, ঘনচিৰিকা চৰাই। মই তাত যাওঁ, চাওঁ, ঘৰ বনাই দিছে থাকিবলৈ বা হেৰি কৰিবলৈ, বাঁহ ল'বলৈ, সেইবোৰ মানে সাজি দিছে। তেতিয়া এনেকুৱা মানুহ নথকা নহয় যে দূৰদৰ্শী এইবোৰ কথা চিন্তা নকৰাকৈ থকা নাই। সেইবোৰ দূৰদৰ্শী মানুহবিলাকে দূৰদৰ্শী কথা, সেইবোৰ মানুহ জীয়াই থকাৰ কাৰণে এতিয়া আছোঁ। সেইবোৰ মানুহ নাথাকিলেতো জীয়াই থাকিব নোৱাৰি। আমাৰ শব্দ, আমাৰ গানৰ যিবিলাক ধ্বনি, সুৰৰ বস্তুটো আমাৰ প্ৰকৃতিৰ পৰাটো আহিছে। চৰাই মাত, চৰাই কুলি চৰাই মাত, আমি গানটো শুনাৰ আগতে কুলি চৰাই মাতটো আমাৰ কাণত সোমাই যায়, পাৰৰ উৰুলি, নহয় জানো? সেইবিলাক আমাৰ এটা সংগীতৰ সংগীতৰ মানে খোৰাক পাওঁ নহয় তাৰ পৰা।
খুব ভাল লাগিল আপোনাৰ কথাটো শুনি পেলাই। তেতিয়াহ'লে আমাৰ হাৰগিলা চৰাই কথা কৈছে, হাৰগিলা কিন্তু সংৰক্ষণ কৰিছে বুলি মই শুনিছোঁ, হাড়গিলা তেতিয়াহ'লে আছে, আমাৰ তাততো বহুত আছে, আছে। বহুত আছে, বহুত আৰু এই চৰাই। শগুনবিলাক শগুনটো আছে, আছে, মানে ইক' চিষ্টেমত ধৰক য'ত হৰিণ থাকিব তাত বাঘ থাকিব লাগিব। বাঘ থাকিলে আপোনাৰ শগুন থাকিবই তাত, যিহেতু ইহঁতৰ ইটোৱে ইটোৰ ওপৰত ৰিলেশ্যন, সম্বন্ধ থাকে। সেইকাৰণে সেইটো ইক' চিষ্টেমত সেইটো থাকিব, আৰু সেইকাৰণে সেইবোৰ বনানীখন সংৰক্ষণ কৰাটো প্ৰত্যেকজন ব্যক্তিৰ কৰ্তব্য। এতিয়া জীৱ জন্তুবিলাক বৃদ্ধি পাই যোৱাৰ লগতে এতিয়া পশু চাৰণৰ যিবিলাক মাত্ৰা, সেই জেগাবিলাকৰ কাৰণে অকণমান অসুবিধা হৈছে নেকি বাৰু? এতিয়া জেগা আমি দিব পাৰিছোঁ জানো, আমাৰ যিহেতু নাই, সীমিত সেইটো দিব মাটি। পৰা নাই, যে সেইটো জেগা অসমৰ মাটিকালীন অৱস্থা একেবাৰে কম, মানে হাল জুৰিলে এটা আঁচ যিটো হয় সিমানে আছে, কিন্তু মহাবাহ ব্ৰহ্মপুত্ৰৰ বুকুত 1/4 অংশ মাটি আছে, এতিয়াও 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 আছে, এইটো গ্ৰীণ কৰিব লাগে। এদিন আহা গাঁওবিলাকো নগৰ হৈ যাব, নগৰ হৈ গ'লে আৰু উষ্ণতাটো বেছি হ'ব, গতিকে যিমানবোৰ খালী ঠাই আছে সেইটো সোনকালে গ্ৰীণ কৰিব লাগে। আমাৰ মাজতে কৰে, আমাৰ যি ভিতৰত অভয়াৰণ্যবিলাকত যিবিলাক ঔষধিযুক্ত গছ আছে, এই গুণাৰাম খনিকৰে বহুত কিবা কিবি উলিয়াইছিলে, হয় দুখৰ কথা, তেখেত ঢুকালে, পুলি হয় হয় পহুৱাইছে। হয় এতিয়া সেইবিলাকৰ ওপৰত কিবা ধৰণৰ অধ্যয়ন বা চিন্তা চৰ্চা চলিছেনে? অভয়াৰণ্যলৈ কোনোবা এনেকৈ গৈছেনে তেনেকুৱা নাই, কিবা? ধৰক কৃষি বিজ্ঞানীসকল প্ৰায়ে যায়, যায় ন? আৰু চাইনাৰ পৰা আহে, আমেৰিকাৰ পৰা আহে, বিজ্ঞানীসকলে ৰিচাৰ্চ কৰি যিটো পাইছে সেই হাবিখনত, তাৰ এটাইতকৈ বিশ্বৰ ভিতৰত আয়ুৰ্বেদীয় ঔষধ তাতে আছে, নিশ্চয় সেইকাৰণে তাত থকা জীৱ জন্তুবিলাকৰ চৰাই চিকৰটোৱে বেমাৰ নহয়। নিশ্চয় আমাৰ দেশত এতিয়া এটা ডাঙৰ কথা হৈছে, এটা জ্বলন্ত সমস্যা, বন্যপ্ৰাণী হত্যা। বন্যপ্ৰাণী আপুনি গঁড়ৰ, যি গঁড়ক লৈ আমি গৌৰৱ গৌৰৱ কৰোঁ, কৰোঁ, সেই গঁড়ক আকৌ হত্যা কৰিবলৈ মানুহে কুণ্ঠাবোধ কৰা নাই। হয়। এই গঁড় হত্যাৰ ক্ষেত্ৰত আপুনি কি ক'ব বাৰু? আৰু ইয়াত যিখন গঁড় হত্যাৰ ক্ষেত্ৰত সেই আদিম যুগত যিদিনা গছে কাপোৰ পিন্ধাইছিল, চৰাই আকাশত উৰিবলৈ শিকাইছিল, সেই দিন ধৰি সমগ্ৰ বিশ্ববাসীয়ে আজি পৰ্যন্ত সংৰক্ষণৰ দায়বদ্ধতা শিকাই নাই। ধৰক সেই গঁড় হত্যাকাৰীসকলক সজাগতাটো কৰিবলৈ হ'লে হাবি কাষত থকা গাঁওবিলাকত এখন এখন কমিটি গঠন কৰিব লাগিব, সজাগতা কৰিব লাগিব। সজাগতা হ'লে মানে কি হ'ব, তাহাঁতক দনা যেতিয়া বছৰি পাব, চোৰাং চিকাৰীটো বিদেশৰ পৰা আহি আপুনি যদি বাট দেখুৱাই নিদিয়ে গঁড় দেখুৱাব নোৱাৰে, গাঁৱৰ মানুহে সহায় কৰে, কৰাৰ নিশ্চয় কাৰণে মানে তেতিয়া তাক কৰে, যদি তেতিয়া সংস্কাৰমুখী এখন কমিটি গঠন কৰি দিয়ে গাঁৱত, কোনবোৰ চোৰাং চিকাৰী কাৰ ঘৰত থাকে, ডেইলি প্ৰতিবেদন তেওঁলোকৰ নিৰীক্ষণ হ'ব, ধৰা পাব, পুৰস্কাৰো পাব, তেতিয়াহ'লে সেইটো গঁড়ৰ হত্যাটো বন্ধ হৈ যাব। বন্যপ্ৰাণীবিলাক এইবিলাক প্ৰতিশোধ কৰিবৰ কাৰণে, হত্যাটো প্ৰতিৰোধ কৰিবৰ কাৰণে আমাৰ এখন আইন নাই জানো, সেই আইনখন কাৰ্যকৰী কৰা নহয় নেকি? আইনে কি কৰে? আইনে এপাচি কচু শাকত এটা জালুক, হয় সেয়া অভয়াৰণ্যখনত 6টা 7টা ফৰেষ্ট গাৰ্ড এইটো ৰক্ষণাবেক্ষণ দিব নোৱাৰে, দিব নোৱাৰাৰ কাৰণে এইটো গঁড় হত্যা হয়। আৰু আপুনি যদি গাঁওবিলাকক সজাগতা, 4 ৰাউণ্ডটো যদি থাকে গাঁওবিলাকক সজাগতাটো হ'লে সেইটো বন কৰ্মী সহায়ক হ'ব আৰু বন্য জীৱ জন্তু সুৰক্ষা দিব তেহেঁতে। জনসংখ্যা বৃদ্ধিটো অভয়াৰণ্যবিলাকক ধ্বংস কৰাৰ এটা অন্যতম কাৰণ বুলি আপুনি ভাবেনে? কাৰণ হয় বনসংখ্যা, বনযজ্ঞ যিটো বনানীকৰণ ধ্বংস হৈছে জনসংখ্যা বৃদ্ধিৰ কাৰণে হৈছে। মই দেখা পোৱা গৈছে যে গাঁৱৰ মানুহবোৰ এটা ঘৰত থাকে, কিন্তু নগৰীবাসী উদ্যোগীবাসীয়ে বৃহৎ বৃহৎ অট্টালিকা বনায়, এটা মানুহক জীয়াই থাকিবলৈ 10 মহলীয়া 100 মহলীয়া ঘৰৰ প্ৰয়োজন নহয়। আৰু গাঁৱৰ মানুহে উচিত মূল্যটো যিজোপা গছ বিকে তাহাঁতে নাপায়। ধৰক 50 বছৰীয়া গছজোপা 50,000 টকা, গাঁৱৰ মানুহে দুখীয়াৰ কাৰণে অনুভৱ কৰাৰ কাৰণে গছজোপা চাই থাকিলে নহ'ব, বেমাৰে হওক বা ল'ৰা ছোৱালী পঢ়িবলৈ তেওঁলোকে 2,000-3,000 টকা বিকি হয় কৰি দিছে, তাৰপৰা অৰ্থ সামাজিক উন্নতি হোৱা নাই গাঁৱৰ মানুহৰ। গতিকে বনানীকৰণ কোনে ধ্বংস হৈছে, জনসংখ্যা বৃদ্ধি হৈছে হৈছে, জনসংখ্যাৰ দ্বাৰা হৈছে হৈছেই, গতিকে নগৰীকৰণ উদ্যোগীকৰণে বেছি বনানীকৰণ ধ্বংস কৰিছে, আৰু সেইবোৰ মানুহৰ ডেভেলপ হোৱা নাই। সেইকাৰণে সেইবোৰ মানুহক ডেভেলপ কৰিবলৈ হ'লে গছজোপা যেতিয়া উচিত মূল্যটো পাব, সেই পিছত আকৌ দুজোপা যেতিয়া গছজোপা কটাৰ আগতে ৰোৱাৰ কমিটিয়ে কথা চিন্তা চিন্তা কৰিব। সেই কমিটিয়ে দিব, সেই কমিটিবোৰ যেতিয়া গঠন কৰি দিব, তেতিয়া সিহঁতে
গছ গছনি কাটি ধ্বংসলীলা নকৰে আৰু তাহাঁতে সুন্দৰ পৃথিৱীখন সুন্দৰ কৰি ৰাখিব। পৃথিৱীৰ উষ্ণতা বৃদ্ধিৰ লগে লগে বনজীৰ প্ৰাদুৰ্ভাৱো বেছি হৈছে, নহয় জানো? হয় বৰ্ষাসিক্ত এতিয়া বৃহৎ অঞ্চল বনজীত যাহ যাব, হয় তেতিয়া অন্য নিৰাপত্তাৰ উপায় কি হ'ব? উষ্ণতা বঢ়াবৰ কাৰণে, উষ্ণতা ৰক্ষা কৰিবৰ কাৰণেতো বনানীকৰণটো প্ৰয়োজন বেছিকৈ হৈছে, বিশ্ববাসীয়ে পালন কৰিছে। ধৰক সৌ সিদিনা 2012 চন ইউএন গ্লোবেল কনফাৰেন্স, তাতো সেই পৰ্যায়তে পেৰিছত স্থাপন হৈছে। সৌ যোৱা 15 ছেপ্টেম্বৰত আকৌ ইকনমিকেল ফৰ্ম ক্লাইমেট চেঞ্জ, তাতো দেখা পোৱা গৈছে। তেতিয়া বিশ্ববাসীক অনুৰোধ কৰিছিলোঁ যে আপোনাৰ লোকৰ যিটো ইকনমিকেলৰ ওপৰত যিমান গুৰুত্ব, আপোনালোকে 1 মিনিট সময় উশাহটো বন্ধ কৰক, তেতিয়া অক্সিজেনৰ কিমান প্ৰয়োজন হ'ব। গতিকে অক্সিজেনৰ কাৰণে যদি গছেই অক্সিজেন দিয়ে, মানৱ জাতিক জীয়াই থাকে, পৃথিৱীক বচাই ৰাখিব পাৰে, ধৰি ল'ব লাগিব। তেতিয়া যদি গছে পৃথিৱীখনক বচাব পাৰে, তেতিয়া তাত থকা 20,000 মানুহে নিজে জীয়াই থাকিবলৈ এজোপাকৈ গছ ৰোৱক, আৰু সমগ্ৰ বিশ্বৰ 700 কোটি মানুহে এজোপা এজোপাকৈ নিজে জীয়াই থাকিবলৈ ৰোৱক, তেতিয়া উষ্ণতাৰ পৰা বহুখিনি সকাহ পাব আৰু পৃথিৱীখনত থাকিব। আৰু উন্নত দেশবিলাকে উন্নয়নশীল দেশলৈ দনা পঠিয়াব লাগিব। কিছুমান উন্নত দেশ আছে, তেওঁলোকৰ ঠায়েই নাই। গতিকে তেওঁলোকৰ যেতিয়া টকা পইচা, ধৰক আৰবৰ কথাই কৈছোঁ, আৰবত তেল দিয়ে, ভাৰতৰ পৰা খাদ্য সামগ্ৰী নিয়ে, আৰু কিন্তু যদি ভাৰতেই নাথাকে, তেওঁলোকক খাদ্য সামগ্ৰী ক'ত পাব, তেওঁলোকৰ তেল কোনে কিনিব? সৌ সিদিনা ডুবাইৰ পৰা আহিছিল ছাইণ্টিষ্ট, তেখেতসকলক কৈছোঁ আপোনালোকে সেই বৈঠক ইকনমিকেলৰ লগত বৈঠক বহি উন্নত দেশবিলাকে উন্নয়নশীল দেশলৈ সেইটো দনা পঠাব লাগে, তেতিয়া সোনকালে সোনকালে গ্ৰীণ কৰিব, উদ্যোগটো ভাঙিব নোৱাৰে, কিন্তু ইয়াতকৈ বঢ়াই ল'ব নালাগে। ছিংগাপুৰত দেখিলোঁ জানে, এখন নতুনকৈ তাত মানে হাবি এনেকুৱাকৈ নিৰ্মাণ কৰিছে, আপুনি ভাবিব নোৱাৰে যে সেইখন নিজে পাতি লোৱা, হয় গছ জুৰি জুৰি দি ইমান ধুনীয়াকৈ কৰিছে। গতিকে তেওঁলোকে খুব ভাল পায়, কিন্তু আমাৰতো সেইবোৰ নিজৰ আছেই, গতিকে আমি ব্যৱহাৰ কৰিব জনা নাই। আৰু গছৰ ক্ষেত্ৰত এটা কথা মই কওঁ, গছজোপা থাকিলে যে মানুহেই থাকিব এইটোৱেই নহয়, গছজোপা থাকিলে তাত সেই আপুনি যে ক'লে কিছুমান পক্ষী থাকিব, সাপডালো উঠি তাত বগাব, নহয় জানো? গছৰ পশু পক্ষীবিলাকৰ কাৰণেতো লাগে, ছাঁত তাহাঁতিও বিচাৰে, গছৰ ক্ষেত্ৰত মানে বাঁহ লাগিব, নহয় মানে প্ৰাণী জগত চবে জীয়াই থাকিব, জীয়াই থাকিব লাগিব গছৰ পৰা। তেতিয়া ধৰক বতাহ মাৰে, বতাহটো সংৰক্ষণৰ, বৰষুণ আহিলে তাক টান মাৰি ধৰে, পৃথিৱীখনত মানে জীপাল কৰি ৰাখে, আৰু গছ থাকিলে জীপ হয়, পৃথিৱীখন মানে ঠাণ্ডা হৈ থাকে, পানী শোষণ ক্ষমতাটো কমি যায়, তেতিয়া মানে সেইকাৰণে গছৰ মেইন। ধৰক আমাৰ দেশত তেনে দূৰদৰ্শী মানুহ নথকা নহয়, মই ৰাজস্থানত দেখিছোঁ ৱাটাৰ মেন অৱ ইণ্ডিয়া ৰাজেন্দ্ৰ সিঙে 30,000 ডেম বনাই মৰুভূমিৰ মাজত বৰষুণৰ পানী সংৰক্ষণ কৰি ৰাজস্থান গ্ৰীণ কৰি দিছে, হা তাত মানে বিভিন্ন প্ৰকল্প ফৰেষ্ট ডিপাৰ্টমেণ্টে তেওঁৰ সহায়ত লৈছে। আগৰ ৰাজস্থানত সকলো দিব কিন্তু পানী এগিলাচ নিদিয়ে, এতিয়া ৰাজস্থানত পানী দিব পৰা হৈ গ'ল। সেইদৰে ৰাণা প্ৰতাপ সিঙৰ যিটো উদ্যান আছে, আপোনাৰ পৰ্বতৰ তিমনাত 20 ফুট ওপৰত তেওঁলোকে তাত 13 কিলোমিটাৰ ডিষ্টেঞ্চৰ এটা পুখুৰী, তাৰ তলতে পাইপ দি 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 তলত এখন বনানীকৰণ কৰিছে, সুন্দৰ পৃথিৱী সুন্দৰ ঘৰ গঢ়িছে, মানে সেউজীকৰণ কৰিছে, ৰাজস্থান অভাৱলৈ আৱিষ্কাৰ হৈছে কৰিছে। কিন্তু উত্তৰ পূৰ্বাঞ্চলত দেখা পোৱা গৈছিল ভাৰতবৰ্ষ স্বাধীন হোৱাৰ পাছত এই গোটেই 7 ছিষ্টাৰে অকল গছ গছনি কাটিবৰ কাৰণে ৰাজ্যবোৰ ভগাই লৈছে, তাৰ পৰা একো উন্নতি হোৱা নাই। আমাৰ এই জাগৰণটো কিয় অহা নাই বাৰু ইমান দেৰি, মানে নালাগেনে বাৰু? বতাহত আলাসৰ সেমেকা জলবায়ুত জন্ম লাভ কৰাৰ কাৰণে এইটো অনুভৱ নকৰে, শুকান জেগাত জন্ম লাভ কৰালে অনুভৱ কৰিলে, কিন্তু এতিয়া অনুভৱ কৰিছে। মই দেখা পোৱা গৈছোঁ বিভিন্ন সজাগতাত আপাৰ আছামত বা নামনি অসমত যিবোৰ দেখিছোঁ, এতিয়া স্কুল কলেজৰ ল'ৰাখিনিক যদি সংস্কাৰ কৰিব পাৰোঁ, তেওঁলোকে এদৰে 100 ভিতৰত 10টাও শিকে, 10টা আকৌ 10টা শিকিব, সেইকাৰণে আশা ৰাখিছোঁ বুঢ়া খালী খাই মাত নলয়, তেওঁলোকক শিকালেহে আমাৰ দেশৰ এইটো চাহিদা পূৰণ। আৰু গছৰ পৰা ফল মূল চলমূলো খাবলৈ পোৱা যায়, গতিকে সেই ফল মূলৰ আকৰ্ষণতো কৰিব পাৰি। আৰু এটা বেলেগ কথা সোধো আপোনাক, মই গছৰ লগতে জড়িত, গছ যে কাটি ধ্বংস কৰিছে, আমাৰ 4-লেনবিলাক যে এতিয়া বনাইছে, এতিয়া দেখিছোঁ বহুত গছ কটা গৈছে, সেই কটা গছবোৰ সেইবোৰ আকৌ কেনেকৈ তাৰ পূৰাব কেনেকৈ সেইখিনি? সেইখিনি মানে এনেকুৱা হৈছে, ভাৰতীয় পৰিকল্পনা ভুল নীতিৰ কাৰণে হৈছে। তেওঁলোকে
ৰাম নপৌজ উপযুন্তে যেতিয়া ৰামায়ণ ৰচনা কৰিছিল তেতিয়ালৈ তেওঁলোকে ফ'ৰ লেনটো লাগিব বুলি আগত কিয় নাজানে? জনা হ'লেতো এতিয়া আগত সেইটো যিটো সেউজীকৰণ আছিল সেই সেউজীকৰণটো একে হেচামত ৰাখি পিছত ফ'ৰ লেন বনাওক। ৰাস্তা অবিহনে দেশৰ উন্নতি সাধন নহয়, হয় কিন্তু পৃথিৱী ধ্বংস কৰি ৰাস্তাৰ প্ৰয়োজন হ'বনে? এনে পৰিকল্পনা আয়োগৰ ভুল নীতিৰ কাৰণে এইবোৰ সকলো কৰিব পাৰি। মই ৰাস্তাকো লাগিব, আকৌ গছবোৰ বচাব পৰা যায়, বচাব বেলেগ গছৰ জন্ম দিব লাগিব, জন্ম দিব লাগিব, তাৰ আগতে প্লেণ্টেশ্যন কৰা নাই। আপুনি মানে এইটোৱে ক'ব খুজিছে যে ৰাস্তাটো যেতিয়া বনাব বুলি গম পায় এখন আঁচনি প্ৰস্তুত কৰিব লাগে যে ইয়াত ধ্বংস হোৱা গছবিলাক ক'ত ৰোপণ কৰিব পৰা হ'ব, সেই কথাটো চিন্তা কৰিব, সেইটো পৰিকল্পনা ভুল নীতিৰ কাৰণে হৈছে। হয়,